আজি গোঁসাই বিহু। সাদিনীয়া ৰঙালী বিহুৰ তৃতীয়টো দিন। গোঁসাই বিহুৰ দিনা পুৱাই সত্ৰ নামঘৰ আদিত সেৱা জনাই বছৰটোলৈ কুশল মংগল কামনা কৰে ৰাইজে। কিছু কিছু ঠাইত সত্ৰ আৰু নামঘৰত দিনজোৰা কাৰ্যসূচীৰে অনুষ্ঠিত হয় নাম কীৰ্তন। আজিৰ দিনটোত ৰঙালীৰ অন্তহীন আনন্দৰ মাজতে আধ্যাত্মিক পৰিৱেশতো নিজকে বিলীন কৰি দিয়ে প্ৰতিজন অসমীয়াই। গোঁসাই বিহু উপলক্ষত উখল মাখল গুৰুজনাৰ জন্মস্থান। পৰম্পৰা অনুসৰি গোঁসাই বিহুৰ দিনা বটদ্ৰৱা থানত গুৰুজনাৰ গুণানুকীৰ্তন কৰা হয়। ভকত বৈষ্ণৱসকলে ইগৰাকী সিগৰাকী খানে তেল হালধি। লোকবিশ্বাস অনুসৰি তেল হালধি সানিলে ৰোগ ব্যাধি নিৰ্মূল হয়। সত্ৰৰ প্ৰতিটো পৰিয়ালৰ পদূলিয়ে পদূলিয়ে গোৱা পাণ দক্ষিণা আগবঢ়াই আই মাতৃসকলৰ পৰা আশীৰ্বাদ লোৱাৰো পৰম্পৰা আছে গোঁসাই বিহুত। সকলো আইসকলখিনি থানত একগোট হৈ পেলাই তাতে ভৰি ধনি দি পেলাই ওলাই আহি ঘৰে ঘৰে তেল বন্তি দিয়ে। সকলো আইসকলে ৰাস্তাত বতা তামোল পাণ লৈ পেলাই সেৱা লয় বছৰটো ভালে কুশলে থাকিবৰ কাৰণে। এতিয়া সমূহ আইসকলখিনি আজি শান্তিজনত গা ধুবগৈ, গা ধুই আকৌ তাতে এজন তাতে নাম কীৰ্তন কৰি বৈকুণ্ঠৰে পৰা আহে শংকৰ গুৰু নামৰে কঠীয়া লৈ এনেকৈ নাম গায় আহি আকৌ থানত একগোট হৈ নাম গাই পেলাই বিহু সামৰণি কৰা হয়। আজি গোঁসাই বিহুৰ দিনা বিশ্বনাথত অনুষ্ঠিত হয় গোঁসাই ফুৰুৱা উৎসৱ। এয়া প্ৰায় 340 বছৰীয়া পৰম্পৰা। এইবাৰো ব্যতিক্ৰম হোৱা নাই। পুৱাই গোঁসাইক আদৰ সাদৰ কৰি কেঁকুৰা দোলাত আৰোহণ কৰাই গুপ্তকাশী বিশ্বনাথ দেৱালয়ৰ পৰা অনা হয় ভিৰ গাঁৱলৈ। এই যাত্ৰাকালত গোঁসাইৰ সৈতে ঢুলীয়াই কেতবোৰ বিশেষ সেৱা বজায়। যাত্ৰাপথত প্ৰতিটো পৰিয়ালে পদূলি মুখতে গোঁসাইক আদৰণি জনাই সেৱা লয়। ভিৰ গাঁৱৰ পৰা গোঁসাইক পুনৰ কেঁকুৰা দোলাতে উভতাই অনা হয় বিশ্বনাথ দেৱালয়লৈ। গুপ্তকাশী খ্যাত এই বিশ্বনাথ ঘাটত আজি গোঁসাই ফুৰা অনুষ্ঠান হয়। আজি পুৱা ইতিমধ্যে গোঁসাই ওলাই আহিছে। আজি দিনটো ইয়াৰ পৰা পদযাত্ৰা কৰি প্ৰায় 3 কিলোমিটাৰ আমাৰ অৱস্থিত গোঁসাই তাত ৰখিব। তাত পুনৰ আকৌ সন্ধিয়া গোঁসাই ফুৰি আহিব। ইয়াত গুপ্তকাশীৰ বাবে খ্যাত, এই বিশ্বৰ শান্তিৰ বাবে এই অনুষ্ঠানভাগ আমি পৰম্পৰাভাৱে প্ৰায় 500ৰো অধিক বছৰ হ'ল এই অনুষ্ঠানভাগ আমি প্ৰতি বছৰে পালন কৰি আহিছোঁ। ব্যুৰো ৰিপৰ্ট, DY365।